ভালে লাগিছে আৰু যেনেকুৱা পঢ়িছিলোঁ সেনেকুৱা পালোঁ আৰু অলপ বিচাৰিছিলোঁ কিন্তু ইমানটো নহ'লগৈ বৰ যিহেতু এইচ এছ আহি আছে তাত মই ভালকৈ কৰিম বুলি ভাবিছোঁ ঘৰুৱা শিক্ষক মই মেথছৰ কাৰণে লৈছিলোঁ আৰু ছায়েন্সৰ কাৰণে ইমানেই লৈছিলোঁ স্কুলৰ নিকেতনৰ পৰিৱেশ কেনেকুৱা নিকেতনৰ চৰিত্ৰ গঠন বা বিদ্যায়তনিক ক্ষেত্ৰত কেনে আচাৰ্যসকলে চৰিত্ৰ গঠনত সহায় কৰিছে মোৰ আৰু বিদ্যা ক্ষেত্ৰতো বহুতেই ভাল আচাৰ্যসকল বহুত মৰমেৰে শিকায় ব্যৱহাৰ সকলো নীতি নিয়ম এইবোৰ আচাৰ্যহঁতে বহুত ভাল পঢ়িবা মই ৰামানুজন জুনিয়ৰ কলেজত বহুত ভাল পাওঁ ছায়েন্সতে পঢ়িম খুব ভাল লাগিছে আৰু আগলৈ আগুৱাই যাবলৈ চেষ্টা কৰিম চেষ্টা কৰিছিলোঁ 100% টাৰ্গেট লৈ কিন্তু সফল নহ'লোগৈ কাষ চাপিছোঁ যদিও সেইখিনিয়ে আৰু ক'ত ল'বা এতিয়া এতিয়া ৰামানুজন জুনিয়ৰ কলেজ নগাঁও ছায়েন্সত ল'বা হয় আজি মানে কেনেকৈ আগবাঢ়িবা এতিয়া সন্মুখত উচ্চতৰ মাধ্যমিক আছে তাৰবাবেও মেট্ৰিকৰ দৰে পঢ়িম 100% টাৰ্গেট লৈ তাৰপাছত দেশৰ সু নাগৰিক হ'বলৈ চেষ্টা কৰিম আৰু লগতে মেডিকেল লাইনত যাম বুলি ভাবিছোঁ সামগ্ৰিক শিক্ষাৰ পৰিৱেশটো আৰু আজিৰ সম্বৰ্ধনা অনুষ্ঠান কি পালে সামগ্ৰিকভাৱে এটা কথা ক'ব দেখিছোঁ যে লাহে লাহে আমাৰ ল'ৰা ছোৱালীবিলাক সজাগ হৈছে লগতে অভিভাৱকসকলো সজাগ হৈছে লগতে স্কুলৰ কথাটো ক'বই লাগিব যে শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ এটা সুনাম আছে ঐতিহ্য আছে সেই ঐতিহ্য আৰু ধাৰাবাহিকতা বিদ্যালয় ৰাখিবলৈ সক্ষম হৈছে ইয়াৰ নেপথ্যত আমাৰ প্ৰধান আচাৰ্য লগতে গোটেই পৰিচালনা সমিতি শিক্ষক শিক্ষয়িত্ৰী সকলোৰে অৱদান আছে গতিকে মই আজি আহি যথেষ্ট আনন্দিত হৈছোঁ সুখী হৈছোঁ কীৰ্তিমানসকলৰ লগত কথা পাতি আলাপ কৰি ভাবিছোঁ তেওঁলোকে আমাৰ হাওৰাঘাটৰ দৰে এখন মফচলীয় ঠাইৰ বিকাশৰ গতিত সামাজিক দিশত সাংস্কৃতিক দিশত তেওঁলোকে অৰিহণা যোগাব পাৰিব আৰু বিশেষকৈ মানুহ হিচাপে সঁচা মানুহ হিচাপে সেৱা আগবঢ়াব বুলি আশা কৰিছোঁ থেংক ইউ